সকলোকে স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ'ৰ ওপৰত আৰম্ভ কৰিবলৈ ওলাইছোঁ। খেতি কৰা বন্ধু বান্ধৱীসকল চাই থাকিলে ভিডিঅ'টো বুজি পাব যে আমি মুকলি পথাৰত খেতি কৰিলে আমি কেনেকৈ খেতি কৰি লাভৱান কৰি আমি টকা উপাৰ্জন কৰিব পাৰি। খেতিয়ক বন্ধুসকল চাই থাকক। যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰিব। চাই থাকক ভিডিঅ'টো। এইটো চাওক যোৱা ৰাস্তাটা পাথৰ কেনেকুৱা আছে ব্যৱস্থা। আমি গৈ আছোঁ আৰু লেবুৰ বাগান চাবৰ কাৰণে। পানী দিবা সব লেবু গাছ আছে। এইটো সব লেবু ধৰিছেনে নাই চাব লাগিব। লেবু বাগানবিলাক কোনোবা লেবু গছবিলাক মৰি গৈছে। আমলখিৰ গছ, আমলখি লাগি আছে। বহুত ডাঙৰ হৈছে আমলখিটো। লেবুৰ বাগান চাওক আপোনালোকে, চব লেবু লগাই দিয়া হৈছে। লেবুবিলাক লাগি আছে এটা দুটা করে। দুটা লাগি আছে, এইটো বহুত লাগি আছে, লাগি আছে গোল গোল লেবুটো। গছবিলাক অলপ কোনোবা চেহেৰাবিলাক ভাল হোৱা নাই, মৰি যোৱাৰ নিচিনা হৈ আছে। গছবিলাক ভাল হোৱা নাই, পুখুৰী গছটো পাতবিলাক মৰি গৈছে। লেবু ডাঙৰ জাত নেকি। তাৰপিছত আমলখিৰ গছ লগাই দিয়া হৈছে চাইডত। আমলখি গছ পানীৰ কেইটামান ৰাস্তাবিলাক বহুত ওখ ৰাস্তা। চব লেবুৰ বাগান এইটো। লেবু গছ, আমৰ গছ আছে। কাষত যোৱা হ'ব। ৰাস্তা যাই আছোঁ। রাস্তাগুলো খালগুলো খুলছিল দিন ধরে রাস্তা বড় জঙ্গল হয়েছে। জঙ্গলগুলো সাফা করে দিবা অনেক সব জঙ্গলগুলা জঙ্গলটা সাফা করে দেওয়া হয় নাই।
পিছত চাফা কৰি দিয়া হ'ব। আমি এখন যাই আছোঁ ৰুমৰ কাষত। বহুত ডেঞ্জাৰাছ ৰাস্তা, চব ৰাস্তাগিলা কেনেকুৱা, অকণমান জেগা নহয় ৰাস্তাগিলা। আমাৰ ইয়াতে সৰু এটা ৱাটাৰফল আছে, চাব নেকি? সৰু এটা ৱাটাৰফল আছে, চাওক। এইটো আহি আছে, পানী যাই আছে, ঝৰ্ণা আছে, ভৰি ধুই আছে, চাওক। ভৰি ধুই আছে। আমাৰ অবেৰা চাহ ভৰি ধুই আছে। এইবিলাক চাওক, পানীগিলা কেতিয়া মাছ পোৱা যায় নাযায় নাজানো। নাই, মাছ পোৱা যায় ইয়াত। মাছ পোৱা যায় বোলে। চিঙেলি আছে, গৰৈ আছে, আৰু গৰৈ মাছ পোৱা যায়। খলিহনা। নমস্কাৰ বন্ধু বান্ধৱী সকলোকে স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ'ৰ ওপৰত আমি আজি এটা বাগানত গৈ আছোঁ। লেবু টেঙাৰ বাগান আৰু আমলখিৰ বাগান। চাই থাকক আপোনালোকে। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাই থাকক আপোনালোকে। বাগানবিলাক কেনেকুৱা লাগে চাওক। আমলখি গছৰ বাগান। আমলখি গছটো কেনেকুৱা লাগে, আমলখি খাই দিব এতিয়া। বহুত ভাল আমলখি লাগি আছে নামতে ফুলগিলা। যাই আছোঁ আমি।